হেল্ল' ফ্ৰেণ্ডছ ফাইনেলি আজি ডক্টৰ পাণীকান্ত কাকতিৰ ইনোগ্ৰেচন ডে কমপ্লিট হ'ল এতিয়া ষ্টুডেণ্টৰ মাজত প্ৰশ্ন আছে যে কি স্কুটি দিব আৰু কেতিয়া দিব স্কুটি আৰু কচিং কৰা ষ্টুডেণ্টে লাভ কৰিবনে নাই স্কুটি এইবোৰ আজি আমি ডিচকাছ কৰিম যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এই এইবাৰ ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব স্কুটিটো হিৰো কোম্পানীৰ লাভ কৰিব পাৰিব আৰু কেতিয়া লাভ কৰিব পাৰিব বুলি ক'লে বাকী এতিয়াতো একো প্ৰচেছ নাই বৰ্তমান ডকুমেণ্ট ভেৰিফিকেশ্যন কিছুমানৰ হোৱা নাই কিছুমানৰ যদি হৈছে তেখেতসকলে লাভ কৰিব পাৰিব আৰু যাৰ হোৱা নাই তেখেতসকলৰ ফাৰ্ষ্ট অফ অল ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব তাৰপিছতহে জানুৱাৰীৰ জানুৱাৰীত আপোনালোকে কমপ্লিট হৈ যাব জানুৱাৰীত আপোনালোকে গোটেই পাই যাব যোনসকল ছাত্ৰ ছাত্ৰীসকলে আশী শতাংশ মাৰ্কছ লৈ পাছ কৰিছে তেখেতসকলে জানুৱাৰীত কমপ্লিট প্ৰচেছ কমপ্লিট হ'ব বুলি কোৱা হৈছে তাৰপিছত এতিয়া আহিছোঁ কচিং লোৱা ষ্টুডেণ্টে লাভ কৰিবনে নাই চৰকাৰে যোৱা বছৰে কৈ দিছিলে যে যোনসকল ছাত্ৰ ছাত্ৰীসকলে এডমিশ্যন ল'ব বি এ ফ চেম আৰু বি এত নাম লগাব বা ডিগ্ৰীত নাম লগাব তেখেতসকলেহে বাণীকান্ত কাকতি এৱৰ্ড বৰ্তাসমূহ লাভ কৰিব পাৰিব যোনসকল ছাত্ৰ ছাত্ৰীয়ে কচিং ইনষ্টিটিউচনত নামভৰ্তি কৰিব কোচিং ল'ব তেখেতসকলে লাভ কৰা নহয় যোৱা বছৰে কৈ দিছিলে কিন্তু যোৱা বছৰ ছাত্ৰ ছাত্ৰীক দিয়া হৈছিলে তাৰপিছত নিদিওঁ বুলি কৈ দিয়া হৈছিলে এতিয়া এইটো বছৰত কোচিং লোৱা ছাত্ৰ ছাত্ৰীয়ে লাভ নকৰিব অকল যোনে যোনে ডিগ্ৰী লৈছে ডিগ্ৰীত নামভৰ্তি কৰিছে তেখেতসকলেহে এইবোৰ স্কুটিটো লাভ কৰিব পাৰিব এইখিনি কোৱা হৈছে আৰু কিমানজন ষ্টুডেণ্টে লাভ কৰিব এঘাৰ হাজাৰ দুশ পঞ্চাছ গৰাকী ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব পাৰিব এইখিনিয়ে আৰু ছাত্ৰীৰ সংখ্যা হৈছে ছয় হাজাৰ আঠশ ষাঠি আৰু ছাত্ৰৰ সংখ্যা হৈছে চাৰি হাজাৰ তিনিশ নব্বৈ এইখিনি ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব এইখিনিয়ে আছিলে